নমস্কাৰ ষ্টুডেণ্টছ, তোমালোক সকলোকে মোৰ ক্লাছলৈ স্বাগতম জনাইছোঁ। আজি মই এক্সাৰচাইজ 2.4 ক্লাছ 9ৰ এক্সাৰচাইজ 2.4 3 নম্বৰ কুৱেশ্যন কেইটা লৈ আহিছোঁ। 3 নম্বৰটো তোমালোকে চাই ল'বা। এক্সাৰচাইজ 2.4 3 নম্বৰটো প্ৰথম প্ৰশ্নটো চোৱা। তোমালোকে প্ৰথম পদটোত কি কৈছে আমাক, যদি x-1 pxৰ এটা উৎপাদক হয় তেন্তে তলৰ প্ৰতিটো ক্ষেত্ৰতে k মান নিৰ্ণয় কৰিবলৈ কৈছে। প্ৰশ্নটোত কৈছে x-1 টো pxৰ এটা উৎপাদক হয় বুলি কৈ দিছে আমাক, গতিকে তলৰ প্ৰতিটো ক্ষেত্ৰতে k মান নিৰ্ণয় কৰা। এতিয়া x-1 pxৰ এটা উৎপাদক হয়, তাৰ অৰ্থটো হৈছে x-1ৰ পৰা xৰ মান আমি যিটো পাম তাক যদি আমি pxৰ জেগাত বহাওঁ সমান কিমান হ'ব, তেতিয়াহ'লে 0 হ'ব। বুজি পালা অৰ্থটো? গতিকে ছাৰ তোমালোকে কি কৰিবা, ফাৰ্ষ্ট লিখাটো কেনেকৈ লিখিবা মই কৈ দিছোঁ। px কিমান দি থোৱা আছে আমি লিখি ল'লোঁ। px x² + x + k দি থোৱা আছে। তাৰ x-1 প্ৰত্যেকটো কাৰণে দি থোৱা আছে, গতিকে আমি এই বাক্য লিখি ল'ম যে x-1ৰ শূন্য 1 কিয় হ'ল, x-1 = 0 যদি কৰোঁ তেতিয়াহ'লে x = কি হ'ব, 1 হ'ব, +1 হ'ব। গতিকে আমি সেইকাৰণে লিখিলোঁ যে x-1ৰ শূন্য 1 হ'ল। তাৰপৰা চোৱা, যিহেতু x-1 pxৰ এটা উৎপাদক, এই বাক্যষাৰ আমি লিখি লৈছোঁ। আমাক কৈ দিছে যিহেতু যে x-1 pxৰ এটা উৎপাদক, তেনে তাৰপিছত কি হ'ব, এটাকে px = আমি কি লিখিম, এটাকে px = 0। আমি x = 1, xৰ ভেলুটো 1 পাইছিলোঁ, গতিকে pxৰ জেগাত p1 বহাই দিম, p1 = 0। য'ত x আছে তাত আমি 1 বহাই দিম, গতিকে 1² + 1 + k = 0। 1² মানে 1 হ'ল, আৰু +1 আছে, গতিকে দুটা মিলি 2 হ'ল, + k = 0, গতিকে k = +2 এইফালে সমান চিহ্ন এইটো চাইডে লৈ আহিলত, বিপৰীত চাইডে লৈ আহিলত -2 হ'ল। গতিকে আমি ক'ব পাৰোঁ যে নিৰ্ণয় k মান হ'ব -2। বুজি পালা চাগে, ইমান টান নহয়। নেক্সট 2 নম্বৰটো চোৱা। 2 নম্বৰটো ঠিক সেইদৰে আমাৰ pxৰ মানটো দি থোৱা আছে 2x² + kx + √2 হ'ল। আমি লিখি ল'ম যে যিহেতু px = আমাক দি থোৱা আছে 2x² + kx + √2, আৰু আমি x-1ৰ শূন্য জানো +1, x-1ৰ শূন্য +1। আমি এই বাক্য লিখি ল'ম যে যিহেতু x-1 pxৰ এটা উৎপাদক, গতিকে এটাকে px = কিমান হ'ব, তেতিয়াহ'লে 0। যিটো উৎপাদক হয় বুলি কৈছে, গতিকে 0 হ'লেহে উৎপাদক হ'ব, গতিকে আমি লিখি ল'ম যে px = 0। এতিয়া p xৰ জেগাত 1 বহাই দিলোঁ, গতিকে 1 বহোৱাৰ পিছত আমি লিখি দিম যে এখন য'ত x আছে তাত আমি 1 বহাই দিলে 2 × 1² + k × 1 + √2 = 0। তাৰ তলত 2 × 1² মানে 2 হ'ল, + k × 1 মানে k হ'ল, + √2 থাকিলে = 0 হ'ল। গতিকে k = কি হ'ল, এইটো এই +2টো এফালে লৈ আহিলত -2 হ'ল, আৰু +√2টো এফালে লৈ আহিলত -√2 হ'ল। তাক আমি যদি ভালকৈ লিখি দিওঁ, -টো আগলৈ উলিয়াই আনিলোঁ, -টো আগলৈ উলিয়াই আনিলত 2 + √2 হৈ গ'ল। গতিকে আমি লিখিব পাৰোঁ যে নিৰ্ণয় k মান -2 + √2। বুজি পালা? 2টো মই কৈ দিলোঁ, 3টো তেনেকৈ মই তোমালোকক দেখুৱাই দিছোঁ, 3টো এইটো কৰি থোৱা আছে। গতিকে 3টো তোমালোকে কৰি ল'বা, কৰি পেলাই নিজে কৰি মোৰ লগত মিলাই চাবা মানটো ওলাইছেনে। এইটো 3টো হ'ল, এইটো 3টো মানটো ওলাইছে √2 - 1। তাৰ 4টো এইটো 4টো আছে, 4টো মানটো পাবা তোমালোকে, কিন্তু 4টো মোৰ লগত মিলাই চাবা কৰি ইয়াৰ মানটো পাবা k = 3/2, k মানটো পাবা তোমালোকে 3/2 হৈ গ'ল। নেক্সট ক্লাছত মই শিকাম 4 নম্বৰটো, উৎপাদক বিশ্লেষণ কেনেকৈ কৰা হয়, এইটো নেক্সট ক্লাছত শিকাই আছোঁ। গতিকে তোমালোকে তেতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা, আৰু লগৰখিনিৰ লগত যিমান পাৰা শ্বেয়াৰ কৰি দিয়া। বাকী ভিডিঅ'টো শেষলৈকে চাবলৈ ধন্যবাদ। আৰু তোমালোকে যদি আমাৰ হোৱাটছআপ গ্ৰুপটোত জইন হোৱা নাই, ক্লাছ 9ৰ হোৱাটছআপ গ্ৰুপটোত যদি তোমালোকে জইন হোৱা নাই, জইন হৈ যোৱা, তলৰ ডেছক্ৰিপশ্যন বক্সত মই লিংকটো দি দিছোঁ। ভিডিঅ'টো তোমালোকে চাবলৈ ধন্যবাদ।